হয় ঢেকীয়াজুলীত আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শোণিতপুৰ সংসদীয় সমষ্টিৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহিব এক বিশাল বিজেপিৰ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিনৰ দুই বজাত ঢেকীয়াজুলী চাহ বাগিচাৰ খেলপথাৰত অনুষ্ঠিত বিজেপিৰ বিশাল নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অংশগ্ৰহণ কৰিব বিজেপিৰ সূত্ৰই প্ৰকাশ কৰা অনুসৰি এই জনসভাত প্ৰায় চল্লিছ হাজাৰ লোকৰ সমাগম হ'ব আৰু ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে দিনৰ দুই বজাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই আচলতে স্থানতে উপস্থিত হৈ তেখেতে এক বিশাল জনসভাত অংশ ল'ব লৈ ৰাইজক সম সম্বোধন কৰিব বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে দিনৰ দুই বজাত ইয়াত মুখ্যমন্ত্ৰী মন্ত্ৰী উপস্থিত হ'ব ঢেকীয়াজুলী চাহ বাগিচা খেলপথাৰত সাজু কৰা কৰি তোলা হৈছে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে প্ৰায় চ চল্লিছ হাজাৰ লোক ইয়াত সমাগম হ'ব বুলি বিজেপিৰ সূত্ৰই প্ৰকাশ কৰিছে আমি দৃশ্য দেখাইছোঁ এনেধৰণে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে দিনৰ দুই বজাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঢেকীয়াজুলী চাহ বাগিচা খেলপথাৰত অনুষ্ঠিত বিজেপিৰ বিশাল নিৰ্বাচনী সভাত অংশ ল'ব আৰু ইতিমধ্যে ইয়াত প্ৰস্তুতি যি যাৱতীয় প্ৰস্তুতি সেয়া সম্পূৰ্ণ কৰি তোলা হৈছে মুখ্যমন্ত্ৰীৰ লগত উপস্থিত থাকিব ঢেকীয়াজুলী সমষ্টিৰ বিধায়ক তথা ৰাজ্য চৰকাৰৰ কেবিনেট মন্ত্ৰী অশোক সিংঘালকে ধৰি কেইবাগৰাকীও মন্ত্ৰী বিধায়ক ইয়াত উপস্থিত থাকিব আৰু এক প্ৰকাৰে বিজেপিয়ে শোণিতপুৰ লোকসভা সমষ্টি দখলৰ বাবে সৰ্বশক্তি তেওঁলোকে প্ৰয়োগ কৰিছে পুনৰবাৰ শোণিতপুৰ লোকসভা সমষ্টি দখলৰ বাবে বিজেপিয়ে অগ্ৰাসী ৰূপত নিৰ্বাচনী প্ৰচাৰ চলাইছে কি ক'ব কেইবজা আহি চাওক আজি আমাৰ কাৰণে শোণিতপুৰ লোকসভা সমষ্টি তথা ঢেকাজুলী সমষ্টিৰ বাবে গৌৰৱৰ দিন যে আমি আজি আমাৰ অসমৰ সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি আদৰণিছোঁ আদৰিছোঁ আৰু লগতে আজিৰ যি ভাৰতীয় জনতা পাৰ্টীৰ বিজয় সংকল্প সমাৰোহ এই সমাৰোহত মুখ্যমন্ত্ৰী ডাঙৰীয়াই আগন্তুক যি লোকসভা নিৰ্বাচন এই লোকসভা নিৰ্বাচন উপলক্ষে তেখেতে প্ৰায় চল্লিছ হাজাৰতকৈ অধিক মানুহক তেখেতে আজি সম্বোধন কৰিব আৰু আমি আশাবাদী যে শোণিতপুৰ লোকসভা সমষ্টি ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত আমাৰ শোণিতপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী ৰঞ্জিত দত্ত ডাঙৰীয়া বিপুল ভোটত জয়ী হ'ব আৰু আজি তাৰ আৰম্ভণি ইয়াৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ ঢেকীয়াজুলী সমষ্টিৰ পৰা তেখেতে আৰম্ভণি কৰিব আৰু ইতিমধ্যে জানে যে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঢেকীয়াজুলীবাসী বা শোণিতপুৰবাসী ৰাইজৰ কাৰণে তেখেতৰ কাৰ্যকালত তেখেতে বহু ধৰণে ৰাইজক ইতিমধ্যে সকাহ দিছে আৰু ৰাইজেও শিলদল ভাঙি অহাৰ বাবে ইতিমধ্যে আৰম্ভ কৰিছে আমাৰ মুখ্যমন্ত্ৰী মহোদয় ইয়াতে প্ৰায় ঠিক দুই আঢ়ৈ বজাৰ লগে লগে তেখেতে আহি উপস্থিত হ'বই আৰু ঠিক তিনি বজাৰ লগে লগে তেখেতে ৰাইজক সম্বোধন কৰিব নহয় প্ৰাৰ্থীগৰাকী নাথাকিব তেখেতে অন্য সমষ্টিত তেখেতে তেখেতৰ প্ৰচাৰ চলাব ইয়াত মুখ্যমন্ত্ৰীৰ লগত আমাৰ সমষ্টিৰ বিধায়ক তথা অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী সন্মানী অশোক সিঙাল ডাঙৰীয়া থাকিব আমাৰ বৰচলা সমষ্টিৰ বিধায়ক থাকিব ৰাঙাপাৰা সমষ্টিৰ বিধায়ক থাকিব তেজপুৰ সমষ্টিৰ বিধায়ক থাকিব ভাৰতীয় জনতা পাৰ্টীৰ নেতৃবৃন্দই ইয়াত উপস্থিত থাকিব কি হ'ব শোণিতপুৰ লোকসভা সমষ্টিত আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ বিজয় নিশ্চিত ইয়াত আচলতে বিৰোধী বুলি আচলতে নায়ে ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীৰ আচলতে ৰাইজে আঁকোৱালি লৈছে ঘৰে ঘৰে যি আমাৰ পতাকা বিজেপিৰ যি পতাকা যি আমাৰ যাত্ৰা আশীৰ্বাদ যাত্ৰা সেই আশীৰ্বাদ যাত্ৰাতে ইতিমধ্যে ৰিজাল্ট ওলাই পৰিছে যে প্ৰত্যেকজন মানুহে বা প্ৰতিটো ঘৰে আজি ভাৰতীয় জনতা পাৰ্টীক আঁকোৱালি লৈছে মাত্ৰ ঊনৈছ তাৰিখৰ দিনলৈকে তেখেতসকলে ৰখি আছে গণতন্ত্ৰৰ নাগৰিক হিচাপে তেখেতসকলৰ আমাৰ যিটো নিয়ম ৰাইজৰ যিটো নিয়ম সেই নিয়মে খালী সৰ্বস্ত কৰিবলৈহে বাকী আছে বাকী ৰিজাল্ট ওলাই গৈছে অঁ হয় সেই কেনেধৰণে প্ৰস্তুতি হয় খুব সুন্দৰ প্ৰস্তুতি আমি যি আশা কৰিছোঁ ভবাতকৈ বেছি মানুহ ইয়াত দেখিবলৈ পাব পাৰি আপোনালোকে আমি ভাবিছোঁ যে চল্লিছ হাজাৰ মানুহ আহিব কিন্তু আমি তাতকৈ ৰেকৰ্ড জনসংখ্যা আমাৰ যি ৰাইজ ক্ষমা গম সেই দেখিবলৈ পাওঁ আপোনালোকে আমি আমি ভবাতকৈ চল্লিছ হাজাৰতকৈও অধিক মানুহ প্ৰায় সত্তৰ আশী হাজাৰ মানুহ ইয়াত উপস্থিত হ'ব বুলি আমাৰ বিশ্বাস হয় কি ক'ব লেকেজুলি চুকে কাৰণে চুকে কাৰণে এক বিজয় উৎসৱ আছে সেই উৎসৱত আজি সকলো মানুহে মিলিত হ'ব নিশ্চয়কৈ দিনৰ দুই বজাত ইয়াতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উপস্থিত থাকিব আৰু এনেধৰণে সাজু কৰি তোলা হৈছে বিশাল নিৰ্বাচনী সভা ইয়াতে আয়োজন কৰা হৈছে শোণিতপুৰ লোকসভা সমষ্টি দখলৰ বাবে বিজেপিয়ে অগ্ৰাসী ৰূপত নিৰ্বাচনী প্ৰচাৰ চলাইছে বিৰোধীক কোনো ধৰণৰ সুযোগ নিদিয়া নিদি বি বিজেপিয়ে এনেধৰণে শোণিতপুৰত ব্যাপক নিৰ্বাচনী সভা প্ৰচাৰ চলাইছে আৰু আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঢেকীয়াজুলী চাহ বাগিচাৰ খেলপথাত অনুষ্ঠিত বিশাল নিৰ্বাচনী সভা অংশ লব দিনৰ দুই বজাত